অপরাধনামার সহিতে স্টুডিওত মই পাপরি রাজ্য পুনৰ তীব্রতর হৈছে নকল খুন চক্রৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান লক্ষীমপুৰত নকল খুনৰ নাও আৰু নগদ ধনসহ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে দুই সৰবৰাকাৰীক জালত পৰিছে বিহাৰৰ গ্ৰাহক জুনমণি ৰাভাৰ ৰহস্যজনক মৃত্যুৰ তদন্ত কৰিবলৈ চি বি আই দল দ্বিতীয়বাৰ লক্ষীমপুৰত উপস্থিত হওঁতেই নকল খুনৰ বিৰুদ্ধে একচন মোড এছ পি আনন্দ মিশ্ৰ হাৰমতীৰ টিপলিং অভাৰ ব্ৰিজত 3 লাখ টকাৰ বিনিময়ত বিহাৰৰ বিজয় কিশোৰ যাদৱক নকল খুনৰ নাও বিক্ৰী কৰোঁতেই জঁপিয়াই পৰিল লক্ষীমপুৰৰ আৰক্ষী আনন্দ মিশ্ৰৰ নেতৃত্বত চলা অভিযানত আৰক্ষীয়ে হাতে লোটে ধৰিলে দুটা নকল খুনৰ বেপাৰী খাজাউদ্দিন আৰু আজিবুৰ ৰহমানক লক্ষীমপুৰত পুনৰ আনন্দ মিশ্ৰই নকল খুনৰ ব্যৱসায়ী চক্ৰৰ বিৰুদ্ধে অভিযান তীব্ৰতৰ কৰি তুলিছে আজি অভিযান চলাই ইতিমধ্যে দুটাকৈ নকল খুন ব্যৱসায়ী গ্ৰেপ্তাৰ কৰাৰ লগতে সেই নকল খুন ব্যৱসায়ীৰ হাতৰ পৰা উদ্ধাৰ কৰিছে নকল খুনৰ নাও 83,000 টকা নতুন মোবাইল আৰু 2খনকৈ বাইক ধৰা পৰাৰ পাছতে পেণ্টে চেণ্টে যোৱাৰ দৰে অৱস্থা হ'ল সোণাপুৰ ৰিজাৰ্ভ গাঁৱৰ খাজাউদ্দিন আৰু আজিবুৰ ৰহমানৰ নকল খুনৰ এই বেপাৰী দুটাৰ পৰা লক্ষীমপুৰ আৰক্ষীয়ে জব্দ কৰিলে নকল খুনৰ নাও 83,000 টকা 2খন বাইক আৰু এটা নতুন মোবাইল তেওঁলোকে সেই হাতেলোতে তেওঁলোকক ধৰা পৰে ৰেডেণ্টে ধৰা পৰে ধৰা পৰাৰ পিছত তেওঁলোকৰ হাতৰ পৰা যি নগদ পইচা লৈ গৈছিল 3 লাখ টকা তাৰে কিছু পইচা আমাৰ 77,000 তাত আমি ৰিকভাৰ কৰা যায় আৰু পিছত ফাৰ্ডাৰ যেতিয়া হাউচাৰ্টছত আনাডাৰ আমাৰ পইচা ৰিকভাৰী হৈছে আৰু লগতে যিটো নকল ফোন আছিল সেই নকল ফোনটো ৰিকভাৰী হৈছে আমাৰ 2খন বাইক ৰিকভাৰ হৈছে জুনমণি ৰাভাৰ ৰহস্যজনক মৃত্যু আৰু লক্ষীমপুৰৰ আৰক্ষী অধীক্ষকৰ পদত আনন্দ মিশ্ৰই যোগদান কৰাৰ পাছতেই নকল খুন আৰু জাল নোটৰ বেহায়াৰী আত্মসমৰ্পণ কৰিছিল জাকে জাকে অপৰাধীয়ে আনকি লক্ষীমপুৰৰ বঙালমৰা আৰু নাওবৈচা এৰি গুৱাহাটীত ঘাটি পাতিছিল নকল খুন আৰু জাল নোট চক্ৰই কিন্তু তাৰ পাছতো মৰহাহী দুই অপৰাধীৰ টুপকিলি বঙালমৰাত উপস্থিত হৈছিল বিহাৰৰ গ্ৰাহক পাছে বিহাৰৰ গ্ৰাহক বিজয় কিশোৰ যাদৱে লক্ষীমপুৰত ভৰি দিয়াৰ মাত্ৰকে খবৰ পালে আনন্দ মিশ্ৰ বাহিনীয়ে ক্ৰেতা বিক্ৰেতাৰ ওপৰত হেনচকু ৰাখি লেনদেনৰ মুহূৰ্তলৈ অপেক্ষা কৰিলে আৰক্ষীয়ে শুকুৰবাৰে পুৱা সেই ক্ষণ অহা মাত্ৰকে টিপলিং অভাৰ ব্ৰিজত অভিযান চলিল আৰক্ষীৰ লক্ষীমপুৰৰ পৰা নকল সোণ আৰু জাল নোটৰ বেহা উৎখাত নোহোৱালৈকে শান্ত নহয় বুলি ঘোষণা আৰক্ষীৰ তেওঁলোকে এটা ডাঙৰ ৰিস্ক লৈছে একচুৱেলি ক'বলৈ গ'লে ডাঙৰ এটা ৰিস্ক লৈছে কাৰণ এইটো যিহেতু এটা সাংঘাতিক ধৰণৰ অপাৰেশ্যন আমাৰ ইয়াত চলিও আছে তাৰপিছতো যেতিয়া তেওঁলোকে ৰিস্ক লৈছে গতিকে সেই ৰিস্কটো তেওঁলোকৰ হাতত গতিকে এইটো আমি মেছেজটো দিব বিচাৰিছোঁ যে তেওঁলোকে নিজৰ জীৱনৰ ৰিস্কটো তেওঁলোকে নিজে ল'ব জুনমণি ৰাভাৰ ৰহস্যজনক মৃত্যুৰ সৈতে নকল খুন আৰু জাল নোট চক্ৰৰ লিংক বিচাৰি চি বি আইয়ে জেৰা চলাই থকাৰ সময়তে কলা বেপাৰী দুটা জালত পৰা ঘটনা চৰ্চিত হৈছে ৰাজ্যত লক্ষীমপুৰ নগাঁও গুৱাহাটীৰ লগতে ৰাজ্যৰ বিভিন্ন প্ৰান্তত ইতিমধ্যে নকল সোণৰ ব্যৱসায়ী আৰু নকল টকাৰ কু ব্যৱসায়ীৰ বিৰুদ্ধে অসম আৰক্ষীয়ে অভিযান তীব্ৰ কৰি ৰাখিছে ইটোৰ পিছত সিটো নকল সোণৰ ব্যৱসায়ী গ্ৰেপ্তাৰ হৈছে ইয়াৰ পিছতে কিন্তু লক্ষীমপুৰ জিলাৰ বঙালমৰাত বন্ধ হোৱা নাই নকল সোণ আৰু নকল টকাৰ কু ব্যৱসায় আচলতে কেতিয়াকৈ এই কু চক্ৰটোৰ পুলিয়া পোখাই উঘালিব পাৰিব অসম আৰক্ষীয়ে এইটো এটা ডাঙৰ প্ৰশ্ন হৈ পৰিছে লক্ষীমপুৰৰ পৰা সঞ্জীৱ লাহনৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ৰাজ্যত পুনৰ খাকী পোচাকত কলংক 20,000 টকালৈ ঘোচ লৈ গ্ৰেপ্তাৰ হ'ল 3 আৰক্ষী মৰিগাঁও লাহৰীঘাটত ঘোচ লৈ দুৰ্নীতি নিবাৰক শাখাৰ জালত পৰিল 3 আৰক্ষী প্ৰভিজন খাতি থাকোঁতেই ঘোচ খাই গ্ৰেপ্তাৰ এছ আই ছাৰ এছ আই ছাৰে দাবী কৰা ধন লৈ দুৰ্নীতি নিবাৰকৰ জালত 2 কনিষ্টবল একে নিশাই চি এম ভিজিলেন্সে গ্ৰেপ্তাৰ কৰিলে লাহৰীঘাট থানাৰ 3 আৰক্ষীক নিকা নিযুক্তি পোৱাৰ পাছতে উপৰঞ্চি ধনঘটাৰ ফণ্ডিত নামিছিল এছ আই মুকুণ্ড উপাধ্যায় মায়ং থানাৰ পৰা লাহৰীঘাটলৈ বদলি হোৱাৰ পাছত সাহস বাঢ়ি গৈছিল এছ আই ছাৰৰ শেহতীয়াকৈ এটা গোচৰত গ্ৰেপ্তাৰ কৰা অভিযুক্তক জামিন দিয়াৰ টোপ দি আত্মীয়ৰ পৰা দাবী কৰিলে 1 লাখ টকা আৰক্ষীৰ ধন দাবীত অতিষ্ঠ হৈ লগে লগে মুখ্যমন্ত্ৰীৰ দুৰ্নীতি নিবাৰক আৰু তদাৰকী শাখাৰ কাষ চাপিল লাহৰীঘাটৰ বোৱালগুৰি গাঁৱৰ হাফিজুল ইছলাম
হাফিজুলৰ কথা মতে বৃহস্পতিবাৰে নিশা লাহৰীঘাট থানাৰ আশে পাশে খাপ পিটিলে চি এম ভিজিলেঞ্চৰ দলে। সকলো সাজু হোৱাৰ পাছত হাতত 20,000 টকা লৈ থানালৈ সোমাই গ'ল বিশেষভাৱে সক্ষম যুৱক হাফিজুল ইছলাম। এছ আই মুকুণ্ড উপাধ্যায়ে 20,000 টকা কনিষ্টবল মিজানুল হকৰ হাতত তুলি দিয়াৰ মুহূৰ্ততে চলিল চি এম ভিজিলেঞ্চৰ অভিযান। হাতে লোটে কনিষ্টবল মিজানুল হক আৰু সতীৰ্থ হীৰকজ্যোতি ডেকাৰ লগতে দুৰ্নীতি নিবাৰকে গ্ৰেপ্তাৰ কৰিলে মূল অভিযুক্ত এছ আই মুকুণ্ড উপাধ্যায়ক। বিশেষভাৱে সক্ষম যুৱক হাফিজুল ইছলামৰ তৎপৰতাৰ বাবে একে নিশাই তিনি আৰক্ষী গ্ৰেপ্তাৰ হোৱাৰ পাছত অস্বস্তিত পৰিছে মৰিগাঁও আৰক্ষী। ওৰে নিশা জেৰা কৰি পুৱাৰ ভাগত গুৱাহাটীলৈ তিনি আৰক্ষীক লৈ অনাৰ পাছত গোৱালগুৰি গাঁৱৰ হাফিজুল ইছলামৰ নিৰাপত্তাক লৈ আশংকা হৈছে পৰিয়ালৰ। মৰিগাঁৱৰ পৰা পৱনজ্যোতি ডেকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। অপৰাধনামাত আৰু খবৰ আছে, সময় বিৰতি। সাধাৰণ ষ্টীল এনেকৈ পৰে, মাইথন ষ্টীল এনেকৈ পৰে, ধমকৈ গৰুৰ গাড়ীৰ পৰা ধন দাবীত নামিছে গাঁওৰক্ষী বাহিনী। আৰক্ষীৰ সন্মুখতে গৰু ভৰ্তি গাড়ীৰ পৰা গাঁওৰক্ষী বাহিনীয়ে ধন লোৱাৰ উঠিছে এতিয়া অভিযোগ। কিন্তু কত সংঘটিত হৈছে এই ঘটনা চাওঁ হওক এই ৰিপৰ্ট। গৰুৰ বাবে গোলাঘাটত গণ্ডগোল, ৰচিদ কাটি কিনি অনা গৰুৰ গাড়ী, আগচি ধন দাবী গাঁওৰক্ষী বাহিনীৰ। আৰক্ষীৰ সন্মুখতেই গাঁওৰক্ষী বাহিনীয়ে গৰু কঢ়িওৱা গাড়ীৰ চালকৰ পৰা ধন লোৱাৰ অভিযোগ। গণি গণি 26,000 টকা লোৱাৰ পাছতো গৰুৰ সৈতে গাড়ী দুখন গোলাঘাটৰ কমাৰবন্ধা আৰক্ষীক গতাই দিয়াৰ অভিযোগ ভুক্তভোগী পৰিয়ালৰ। কাবৰ গাঁও চাৰিআলিত ধৰিছে, তিনিজন আছিলে, মই দেখাত তিনিজন আছে, মই যেতিয়া গৈছোঁ গৰু আনিছিলে, সিহঁতি ভাড়া মাৰিছিলে, মানে দুখন গাড়ী আছিলে, গাড়ীকেইখন গাড়ী ঘৰ আঠকেলিয়াত, মোৰ ভাগিনটো ঘৰ আঠকেলিয়াত, চকিয়ালত, চকিয়াল আঠকেলিয়াত, গৰু নাহৰণিৰ পৰা নে দেৰগাঁৱৰ পৰা তেনেকুৱা ক'ৰবাৰ পৰা আনিছিলে, দেৰগাঁৱৰ পৰা সম্ভৱ। আৰু গৰুৰ গাড়ী মানে গৰু যে বিকিছে সিহঁতৰ ৰচিদো আছে, ইহঁতি মাত্ৰ ভাড়া মাৰিবলৈ গৈছিলে। আনকি গাঁওৰক্ষী বাহিনীৰ পৰা কমাৰবন্ধা আৰক্ষীয়েও ধনৰ ভাগ পোৱাৰ সন্দেহ পৰিয়ালৰ। ভিডিবি পাৰ্টিয়ে মানে কি কৰিছে, পুৰা প্লেনিং কৰি মানে গৰু গাড়ী ধৰিম বুলিয়ে ৰখি আছে, কোনোবাই ইনফৰ্মেশ্যন দিছে আৰু ডাঙৰ কাঠ মানে ৰাস্তাত পেলাই থৈছে, গাড়ী আহিব মানে পাৰ হৈ যাব নোৱাৰাকৈ ৰাস্তাত পেলাই থৈছে। তাৰপৰা প্ৰত্যেকটো মানে তিনিজন মই দেখিছোঁ যাওঁতে, মই যেতিয়া গৈছোঁ মোলৈ ফোন কৰিছেহি, মই গৈছোঁ, তাৰপিছতে ডাঙৰ ডাঙৰ পাথৰ হাতত লৈ আছে, মানে সিহঁতি ভয়তে গাড়ী ৰখাই দিলে আৰু। কিন্তু ইমানৰ পাছতো দুখন গাড়ীৰ সৈতে 21টা গৰু জব্দ কৰি কমাৰবন্ধা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে 4 সৰবৰাহকাৰী। তদন্তৰ নামত ছাবিৰ হুছেইন, ৰফিক আহমেদ, মইনুল হুছেইন আৰু ৰফিক হুছেইনক গ্ৰেপ্তাৰ কৰি জেৰা চলাইছে কমাৰবন্ধা আৰক্ষীয়ে। আচলতে কি হৈছিল বৃহস্পতিবাৰে নিশা? ভুক্তভোগী পৰিয়ালৰ মতে দেৰগাঁৱৰ পৰা 21টা গৰু কিনি দুখন গাড়ীৰে কঢ়িয়াই আনিছিল ছাবিৰ হুছেইন, ৰফিক আহমেদ, মইনুল হুছেইন আৰু ৰফিক হুছেইনে। কিন্তু আঠবাটতে গছৰ কুণ্ডাৰে পথ বন্ধ কৰি গাঁওৰক্ষী বাহিনীয়ে জব্দ কৰিলে 21টা গৰুৰ সৈতে গাড়ী দুখন। গাড়ী দুখন আবদ্ধ কৰি গাঁওৰক্ষী বাহিনীয়ে দাবী কৰা ধন দিবলৈ পুৱতি নিশা কাবৰু গাঁৱৰ ঘটনাস্থলী পোৱা বুলি ভাষ্য ভুক্তভোগী পৰিয়ালৰ। চুন্তি নহয়, এটা মুনু আৰু এটা মইনুল নে কি তাৰ নাম, অসীম আছে আৰু দুজন মই চিনি নাপাওঁ, অসীমক মই চিনি পাওঁ, দুজন মানে চিনি পাওঁ কিন্তু নামকেইটা চিনি নাপাওঁ মই। তাৰপিছতে সিহঁতি পুলিচো মাতিলে, পুলিচ মাতি পেলাই এখন কমৰমন্ধা থানাৰ পৰা আহিছে আৰু এখন গোলাঘাটৰ পৰা ৰখাই থৈছে, মই দেখিছোঁ। তাৰপিছতে সিহঁতি মানে পূৰা প্লেনিং কৰি গৰু গাড়ী ধৰিম বুলি ৰখিয়ে আছে, গোটেই ৰাতিটো তাত ৰখিয়ে আছে গৰু গাড়ী ধৰিম বুলি।
রসিদ কাটি কিনি অনা গরুর গাড়ি আবদ্ধ করে ধন দাবি করা গাঁওরক্ষী বাহিনীর এজনক জনৈক অসীম বলেও চিনাক্ত করিলে মহিলাগৰাকীয়ে। ভিডিপিত অসীম আছে আর দুজন মানে চিনি মানে চিনি পাও, নামকিটা চিনি নাপাও, মানুষকিটা মানে চিনি পাও, লড়াকিটা ভিডিপি মানুষ মানে দেখা তিনটা আছে, অল্প আন্ধারও হয়ে আছে, পুলিশ আছে। কমারবন্ধা আরক্ষীর উপস্থিতিত গাঁওরক্ষী বাহিনীর লোকে ধন দাবি করার পাছতো সাবির হুসেন, রফিক আহমেদ, ময়নুল হুসেন আর রফিক হুসেইনক আটক করা ঘটনাত হতাশ হয়ে পড়ছে পরিয়াল। গোলাঘাটের পর ইউনুস আলীর রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। আরো খবর আছে, সময় বিরতি। সাধারণ স্টিল এনেকৈ পড়ে, মাইথন স্টিল এনেকৈ পড়ে। Viewers in কিশোরী বিশ্বনাথ চারিআলির যুবক হল দিল্লী, দুয়ে চিনাকি হল ইনস্টাগ্রামত। কিছুদিন পাছতে দুই আদান প্রদান করলে মোবাইল নম্বর, আর তার পিছতে লাগিল অথন্তর। এই প্রতিবেদন আগবাই অপরাধনামার পর মই পাপড়িয়ে বিদায় লৈছো, নমস্কার। ইনস্টাগ্রামত চিনাকি, হোয়াটসঅ্যাপত চ্যাটিং, দুমাহর চিনাকিতে দিল্লির এই যুবক আপন হয়ে পড়ল বিশ্বনাথর কিশোরীর। পিতৃ মাতৃ আর পরিয়ালের লোক পর বলে ভাবি সোশ্যাল মিডিয়াত চিনাক্ত হওয়া যুবকর ওসর নিজরকে সমর্পণ করে দিলে কিশোরীয়ে। সুযোগের অপেক্ষা থাকা যুবকে বিশ্বনাথ চারিআলির কিশোরীক ল পলার চেষ্টা করলে দিল্লি পাছে সৌভাগ্যবশত নিউ বঙাইগাঁও স্টেশনত জি আর পির হ্যান্ড চকু পড়িল যুবক আর কিশোরীর ওপর। দুইরে রহস্যজনক চালচলন দেখি সন্দেহ হল রেল আরক্ষীর। সাধারণ স্টিল এনেকৈ পড়ে, মাইথন স্টিল এনেকৈ পড়ে, ধমকৈ।